নমস্কাৰ, মই অংকিতা। আপোনালোক সকলোকে এই মুহূৰ্তত টাইম এইটলৈ স্বাগতম জনাইছোঁ। অসমত এতিয়া কভিডত আক্ৰান্ত হোৱা লোকৰ সংখ্যা আৰু লোকৰ হাৰ দিনক দিনে কমি আহিছে। কভিডত ইয়াৰ পূৰ্বে যিদৰে বহু লোক আক্ৰান্ত হৈছিল, এতিয়া কিছু পৰিমাণে হ্ৰাস পোৱা পৰিলক্ষিত হৈছে। আৰু কালিৰ দিনটোত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি জনাইছে যে অসমত পুনৰ কভিডত আক্ৰান্ত হৈছে 398 জন লোক। 28,302টা টেষ্ট কৰা হৈছে সমগ্ৰ অসমত, আৰু তাৰ ভিতৰত 398 জনৰ দেহত কভিড পজিটিভ পোৱা গৈছে আৰু পজিটিভিটি ৰেট হৈছে 1.41%। কামৰূপ মেট্ৰ'ত এবাৰ ধৰা পৰিছে 110 জনৰ দেহত কভিড-19 পজিটিভ। এই পৰ্যন্ত অসমত 205,635 জন লোক আক্ৰান্ত হৈছে আৰু কালিৰ দিনটোতেই 1,057 জন লোকক চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ অনুমতি প্ৰদান কৰা হৈছে। তেওঁলোক সুস্থ হৈছে আৰু সুস্থ হোৱাৰ বাবে তেওঁলোকক ঘৰলৈ যাবলৈ অনুমতি প্ৰদান কৰা হৈছে। এই পৰ্যন্ত সমগ্ৰ অসমত 94.13% লোক তেওঁলোক সুস্থ হৈ উঠিছে। বৰ্তমান এক্টিভ কেছ যিসকলৰ চিকিৎসা কৰি থকা হৈছে 5.41%, আৰু কালিৰ দিনটো দেখিবলৈ পোৱা গ'ল 28,302টাকৈ টেষ্ট কৰা হৈছিল, তাৰ ভিতৰত 398 জনৰ দেহত কভিড-19 পজিটিভ পুনৰ পোৱা গৈছে। কামৰূপ মেট্ৰতে 110 জন আক্ৰান্ত হৈছে আৰু কালিৰ দিনটোত 1,057 জনকৈ লোকক ঘৰলৈ সুস্থ হোৱাৰ পাছত যাবলৈ দিয়া হৈছে আৰু পজিটিভিটি ৰেট হৈছে কালিৰ দিনটোত 1.41%। এই পৰ্যন্ত অসমত কভিড-19 আক্ৰান্ত হোৱা লোকৰ সংখ্যা হৈছে 205,635 জন।